লেট কামার মন্ত্রী চন্দ্রমোহন পাটোয়ারী সভায় সমিতিয়ে সময়ত নাহে চন্দ্রমোহন বহু কার্যসূচীতেই দেরিক উপস্থিত হয় চন্দ্রমোহন ভ্যাকসিনের কার্যসূচীটো ইয়ার ব্যতিক্রম নহল এই দৃশ্য মঙ্গলবার গুৱাহাটীৰ কামৰূপ একাডেমীত 15-18 বছৰ বয়সৰ ছাত্ৰ ছাত্ৰীক ভেকচিন দিয়াৰ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে কামৰূপ মেট্ৰৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ বাবে অপেক্ষাৰত ছাত্ৰ ছাত্ৰীসকল কিন্তু মন্ত্ৰী মহোদয় নাহেহে নাহে মন্ত্ৰীৰ কাৰ্যসূচী আছিল 12 বজাত মন্ত্ৰী মহোদয় নাহেহে নাহে দুপৰীয়া 1 বাজিল শাৰী পাতি ছাত্ৰ ছাত্ৰীসকল মন্ত্ৰীৰ বাবে ৰৈ থাকিল পুৱা 9-10 বজাতে আহিল ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী আমি ৰাতিপুৱাই আহিছো মন্ত্ৰী আহিব বোলে ৰাতিপুৱাই আহিছো আমি 9টা বজাত তাৰমানে আহিছিলোঁ তো অলপমান দেৰি হ'লে হয় কাৰণে আৰু সেনেকৈ আছো গুৱাহাটী কলেজৰ ষ্টুডেণ্ট হয় মই HS ছেকেণ্ড ইয়াৰ হয় অনলাইনত আছোঁ আধা ঘণ্টা পৰমান আমাৰ স্কুলৰ পৰা আহিছোঁ ক্লাছ 9ত ভেকচিন ল'ব ন আমাৰ 12 বজাৰ পৰাই মানে তেখেতসকলে আহিব বুলি পেলাই 9 বজাৰ পৰা তেওঁলোকে অপেক্ষা কৰি আছে এতিয়া কেৱল চবেই অপেক্ষাত আছে আৰু কেতিয়া মানে আৰম্ভ হ'ব মন্ত্ৰী আহিল 1.5 ঘণ্টা পলমকৈ অৱশেষত মন্ত্ৰী মহোদয় আহিল কিন্তু তেতিয়ালৈ ঘড়ীৰ কাটা দুপৰীয়া 1:30 পাৰ হৈছিল খৰতকীয়াকৈ কাৰ্যসূচী আৰম্ভ কৰা হ'ল আৰু সোনকালে শেষো হ'ল সাংবাদিকে সুধিলে আপোনাৰ কিয় পলম হয় পলম হোৱাৰ কাৰণ দৰ্শালে মন্ত্ৰীয়ে সময়মতে মই আহিলোঁ মই আমাৰ DC আছে ইয়াতে আজি DC-য়ে মোক হঠাৎ ক'লে যে ইয়াতে 12টা বজাত আমাৰ প্ৰগ্ৰেম আছিল মই আৰু অন্য ঠাইত গৈছিলোঁ তো তাৰপিছত DC অফিচৰ পৰা জনাল যে NRCMৰ মিটিং এখন তাতে চলি আছে গতিকে কৈছে যে অকণমান দেৰি হ'ব অকণমান দেৰিকৈ আহিলে ভাল গতিকে DC অফিচৰ পৰা মোক সেই কথাখিনি জনোৱাৰ কাৰণে NRCMৰ মিটিংখন এতিয়া শেষ হৈছে শেষ হোৱাৰ পিছত আমাৰ DC আৰু DC-ৰ ষ্টাফসমূহ আহি পাইছে কি ক'লে মন্ত্ৰীয়ে ভালদৰে শুনকচোন নাই আমাৰ 9 বজাৰ পৰা ছাত্ৰ ছাত্ৰী ভেকচিনেশ্যনটো হৈছে কিন্তু আমি ইয়াতে নহয় নহয় মই ইয়াতে 12টাত প্ৰগ্ৰেম দিয়া আছিল আমি তো 12টাৰ প্ৰগ্ৰেমত মোক DC অফিচৰ পৰা যেতিয়া জনালোঁ যে NRCMৰ মিটিং এখন হৈ আছে অকণমান দেৰি হ'ব গতিকে তেতিয়া মই DC অফিচত যেতিয়া NRCMৰ মিটিংখন শেষ হৈছে NRCMৰ মিটিংখন শেষ হোৱাৰ পিছত মই আহিছোঁ 2 বাজিল মানে NRCMৰ মিটিংখন হঠাৎ দিছে আৰু এইটো NRCMৰ মিটিংখনটো আৰু DC-য়ে দিয়া নাই সেইটো ষ্টেটৰ পৰা দিছে গতিকে তেখেতেও নাজানে যে আজি NRCMৰ মিটিংখন হ'ব হয় মন্ত্ৰীৰ এৰাব নোৱাৰা ব্যস্ততা এই এৰাব নোৱাৰা ব্যস্ততাৰ কথা আমি বুজিছোঁ কিন্তু সদায় এনে ব্যস্ততাৰ বাবে সভায় সমিতিয়ে পলম হয় নেকি মন্ত্ৰীৰ সেইটোহে নুবুজিলোঁ তেওঁ চাফাই গালে ঠিকেই কিন্তু ৰাইজে বা এতিয়া কিভাৱে ভিডিঅ' জাৰ্নেলিষ্ট ৰাজু বৰাৰ সৈতে নয়নজ্যোতি ভূঞাৰ ৰিপৰ্ট প্ৰাগ নিউজ